नमस्कार स्टूडेंट मासागिता गोलाघाटर पदपथ अवैधभव स्थापन कर दुकान पोहर पर प्रशासन हतुरा पदपथर व्यवसाय प्रतिष्ठान उच्छेद पौरसभार पथर दुयोकाशे थका दुकान पोहर आसबाब भांगि पेल गोलाघाट पौरसभा দেওবাৰে গোলাঘাটৰ পদপথত অবৈধভাৱে স্থাপন কৰা দোকান পোহৰ পৰি প্ৰশাসনৰ হাতোৰা গোলাঘাটৰ মেইন ৰোড সংলগ্ন এটা পৰোক্ষভাৱে পথৰ দুয়োকাষে দীৰ্ঘদিন ধৰি একাংশ ব্যৱসায়ে বেআইনীভাৱে অস্থায়ী দোকান স্থাপন কৰি চলাই আহিছিল ব্যৱসায় আৰু আজি সেইসমূহ ব্যৱসায় প্ৰতিষ্ঠানক উচ্ছেদ কৰাৰ লগতে পথৰ দুয়োকাষে স্থাপন কৰা আচবাব পত্ৰ ভাঙি পেলাই গোলাঘাট পৌৰসভাই